আজি আমি দশম শ্ৰেণীৰ অধ্যায় 3 গণিতৰ এজৰ ৰৈখিক সমীকৰণ সমাধান কৰা বীজীয় পদ্ধতি কেইটা আলোচনা কৰিম। সো প্ৰথম পদ্ধতিটো হ'ব প্ৰতিস্থাপন পদ্ধতি। অৰ্থাৎ যদি ৰৈখিক সমীকৰণ এজৰ দিয়া থাকে আমি তাৰ x আৰু y ৰ মান উলিওৱা তিনি ধৰণৰ পদ্ধতি আছে। তিনিটা পদ্ধতিত কৰিলে তোমাৰ কি হয় উত্তৰটো একেটাই পোৱা যায়। প্ৰথম পদ্ধতিটো হ'ল প্ৰতিস্থাপন পদ্ধতি, যাক ইংলিছত সাবস্টিটিউশন মেথড বুলি কয়। মানে এটাৰ পৰা x বা y ৰ মান উলিয়াই আনটোত বহুৱাই দি সেই y ৰ মানটো বা x ৰ মানটো উলিয়াব লাগে। নেক্সট আছে অপনয়ন পদ্ধতি, ইলিমিনেশ্যন। নামটোতে অলপ কাম, মানে এটাৰ পৰা আনটো কি কৰিব লাগে, বাদ দিব লাগে, মাইনাছ কৰিব লাগিব। দ্বিতীয়টো হ'ল অপনয়ন পদ্ধতি। আৰু তৃতীয়টো হ'ল ত্ৰিযক গুণন বা বজ্ৰ গুণন। বজ্ৰ গুণন আমি পাইছিলোঁ নহয়, এনেকৈ কণাকণিকৈ পূৰণ কৰিব লাগে, তাৰ কিবা মাইনাছ প্লাছ কৰিলে কৰিব পাৰি x আৰু y মান। গতিকে সেই তিনিটা পদ্ধতি আমি এটা অংকত কৰি চাম। চ' আমি আজি সেই তিনিটা পদ্ধতিৰে এই সমীকৰণটো সমাধান কৰিবলৈ চেষ্টা কৰিম। আৰু তাৰ আগতে প্ৰশ্নত কৈছে যে ৰৈখিক সমীকৰণ যোৰৰ সমাধান আছে যদিহে, কি কৈছে, যদি সমাধান আছে তেতিয়াহে কৰিব দিছে। গতিকে আমি ইয়াৰ আগৰ যিটো পাৰ্ট শিকাইছিলোঁ তাত কৈছিলোঁ ইয়াৰ সমাধান থাকে নে নাথাকে, হয়নে? তাৰ তিনিটা চৰ্ত আছিলে, সেই তিনিটা চৰ্তৰ কোনোবা এটাত পৰিব, তাৰ পৰা আমি ক'ব পাৰিম ইয়াৰ সমাধান আছে নে নাই। চাওঁ, আমি প্ৰথমতে ৰিজাই চাওঁ। a1/a2 কিমান হ'ব, 2/3। b1/b2 কিমান হ'ব, 1/2। c1/c2 হ'ব -5/-8। এইটো যদি লিখিব ভালদৰে 5/8 -1 এদি পূৰণ কৰি দিলে। এতিয়া চাই ইয়াত লক্ষ্য কৰিবা a1/a2 আৰু b1/b2 দুয়োটাই কি বেলেগ বেলেগ সংখ্যা, হয়নে? ক'ব পাৰিবা না 3/2 আৰু 2/1 কোনটো ডাঙৰ কোনটো সৰু? যদি তোমালোকৰ লমূল লাগে তেতিয়াহ'লে কি কৰিবা, একে বনাই ল'বা, ইয়াক 2 দি পূৰণ কৰা, হয়নে? ইয়াক 3ৰে পূৰণ কৰা, কিমান হ'ব? একে হৈছে নেকি? 6/4 আৰু 6/3 দুটা সমান হৈছেনে? হোৱা নাই। গতিকে আমি কি লিখিব পাৰিম, যিহেতু a1/a2 is not equal to b1/b2, গতিকে প্ৰদত্ত সমীকৰণ যোৰৰ এটা অদ্বিতীয় সমাধান আছে, হয়? অৰ্থাৎ কি ইয়াৰ লেখ দুডাল কি হ'ব, পৰস্পৰ ছেদ কৰিব, হয়নে? এটা অদ্বিতীয় সমাধান আছে। গতিকে আমি প্ৰথম পদ্ধতিটোৰে কৰিম। প্ৰথম পদ্ধতি আছিলে প্ৰতিস্থাপন পদ্ধতিৰে। কিহেৰে কৰিম আমি? প্ৰতিস্থাপন পদ্ধতিৰে। চ' আমি প্ৰথম সমীকৰণ কেইটা লিখোঁ, 2x + y - 5 = 0। নেক্সট দিয়া আছে 3x + 2y - 8 = 0। এইটো লিখিলোঁ 1 নম্বৰ, এইটো দিলোঁ 2 নম্বৰ। এতিয়া চাবা, ইয়াৰ যিকোনো এটা সমীকৰণৰ পৰা x ৰ মানটো আমি বাহিৰ কৰি উলিয়াম। চ' ইয়াত 1 নম্বৰ সমীকৰণৰ পৰা আমি চাওঁ। 1 নম্বৰ সমীকৰণ কি আছে, 2x + y - 5 = 0। যদি আমি xটো ৰাখোঁ, 2xটো ৰাখোঁ, বাকীকেইটা সেইফালে পঠাই দিয়া, প্লাছটো সেইফালে গ'লে মাইনাছ, আৰু +5টো সেইফালে গ'লে +5, হয় না? 5টো মই আগত লিখি দিছোঁ দেখাত সুবিধাৰ কাৰণে। নেক্সট x মানে কি হ'ব, 2টো পূৰণ হৈ আছে, সেইফালে গ'লে কি হ'ব, হৰণ 5 - y। এইটো হ'ব তোমাৰ 3 নম্বৰ। 3 নম্বৰ বোলে দি দিয়া, মানে x ৰ মান আমি কিমান পালোঁ, 5 - y/2। অৰ্থাৎ x আৰু y ৰ এইটো এটা সম্পৰ্ক, হয়? ষ্টপ। চ' এইখিনিলৈকে হ'ল। এইটো 3 নম্বৰ আমি সমীকৰণ দিলোঁ, হয়? ঠিক আছে। এই x ৰ মানটো আমি কি কৰিম, 2 নম্বৰ সমীকৰণত বহুৱাই দিম। ক'ত বহুৱাম, 2 নম্বৰ সমীকৰণ। 1 নম্বৰ সমীকৰণৰ পৰা x বা y ৰ মান উলিয়াবা, সেইটো আকৌ 2 নম্বৰ সমীকৰণত বহুৱাই দিবা, ঠিক আছে? গতিকে চাওঁ আমি কেনেকৈ কৰোঁ।
আচ্ছা বা 2 নম্বৰ সমীকৰণটো আছিলে 3x plus 2y minus 8 equal to 0 হয় না এটো 2 নম্বৰ সমীকৰণ আছিলে ইয়াত x ৰ ঠাইত এইখিনি বহুৱাই দিম 3 into 5 minus y by 2 plus 2y minus 8 equal to 0 এটা এটো সিম্পলিফাই কৰিম সবা 3 ৰে পূৰণ 3 5 গুণ 15 এটোৰ এইটোক পূৰণ minus 3y দেখা পাইছা না তোমালোকে 2y minus 8 is equal to 0 ঠিক আছে এই 8 টো হেফালে পঠাই দিও বাকিখিনি লখা গলো 15 minus 3y minus 8 to হেফালে গলে plus 8 হয়নে বা 2 to লখা গললে বাকি ইয়াত কি থাকিব 15 minus 3y এই 2 ৰে পুৰণিয়া হয়নে ইয়াৰ তলত 1 আছে আমি 2 লৈছো গতিকে 2 ৰে পুৰণ 2 2 গুণ 4 ঠিক আছে আর উপৰখিনি 15 4টাৰ পৰা 3টা গলে এটা নেক্সট আমাক লাগে ইয়াৰ পৰা y ৰ মানটো উলিয়াব লাগিব না সো y ৰ মানটো কেনেকৈ পাম এই দুইটো হৰণ হৈ আছে হৰণটো হেইফালে গলে কি হয় পূৰণ সবা y মানে কি হ'ব 15 প্লাস আছে হেইফালে যাবা 8 দুগুণ ইফালে কি হল 16 15 টো হিফালে গলে কিমান হ'ব গতিকে আমি এটাৰ মান পাই গলো পালো না y মানে কিমান পালো 1 ঠিক আছে এটা সেই y মানটো 3 নং সমীকৰণত বহুৱাই দিম স্টপ সো আমি y মান পালো এতিয়া চাবা এটা কি কৰিম এই y মানটো আমাৰ 3 নম্বৰ সমীকৰণ আছিল নহয় গতিকে y মান 3 নং সমীকৰণত বহুৱাই আমি কি পাম চাবা 3 নম্বৰ সমীকৰণটো কি আছিল x equal to 5 minus y by 2 এটো আমি 1 নম্বৰৰ পৰা উলিয়াই লৈছিলো হয়নে ইয়াত y ঠাইত কি বহাই দিবা এই মাত্ৰ যেটো মান পালো এই মানটো বহাই দিয়া 1 এটা 5 পৰা 1 গলে 4 গতিকে নিৰ্ণয় সমাধান কি হ'ব x ৰ মান 2 y ৰ মান 1 ঠিক আছে এটা পদ্ধতিৰে হৈ গল আমি কি পদ্ধতি